সময়ত অসমতে অসমীয়াই নিজৰ ভাষা সংস্কৃতিৰ প্ৰতি অনীহা প্ৰদৰ্শন কৰি আহিছে, তেনে সময়তে প্ৰৱাসী অসমীয়াই দেখুৱাইছে এক অনন্য নিদৰ্শন। আমেৰিকা যুক্তৰাষ্ট্ৰ নিবাসী নৃত্যশিল্পী বনময়ূৰী কলিতাই সত্ৰীয়া আৰু ভাৰত নাট্যমৰ মিশ্ৰণেৰে প্ৰস্তুত কৰি উলিয়াইছে যুগলবন্দী শীৰ্ষক এক পৰীক্ষামূলক ভিডিঅ', য'ত তেওঁক সংগ দিছে তেওঁৰ জীয়ৰী অনন্যালনী কলিতাই। বিশিষ্ট সংগীত শিল্পী তৰালী শৰ্মাই সংগীতেৰে সজোৱা এই ভিডিঅ'টি আজি মুকলি কৰা হয়। গুৱাহাটী প্ৰেছ ক্লাবত অনুষ্ঠিত উন্মোচনী অনুষ্ঠানত উপস্থিত থাকে তৰালী শৰ্মা, জিন্তু বৰদলৈ, ৰঞ্জন শইকীয়াকে ধৰি ভিডিঅ'টিৰ অন্য কাৰিকৰী শিল্পীসকল। নৃত্যশিল্পীদ্বয় উপস্থিত থাকিব নোৱাৰিলে যদিও ভিডিঅ' যোগে এক বাৰ্তা প্ৰদান কৰে। উল্লেখযোগ্য যে বনময়ূৰী কলিতাই আমেৰিকাৰ কলৰেডো স্প্ৰিঙত নাট্য সংগম ডান্স একাডেমি নামৰ এক শাস্ত্ৰীয় নৃত্যৰ শিক্ষানুষ্ঠান স্থাপন কৰি অসম তথা ভাৰতৰ এই বিশেষ নৃত্যশৈলী আন্তঃৰাষ্ট্ৰীয় মঞ্চত প্ৰতিষ্ঠা কৰাৰ প্ৰয়াস কৰি আহিছে। তাৰে এই প্ৰচেষ্টা এই ভিডিঅ'টি।